হসাকৈ সিন্ধি পন্থীহে আচল আছিল নেকি? বিশিষ্ট আইনজ্ঞৰ মত, এয়াই স্বাভাৱিক, এয়াই প্ৰত্যাশিত, এয়া আছিল পৰিকল্পিত নাটক। সিন্ধেপন্থী শিৱসেনাহে প্ৰকৃত শিৱসেনা। বুধবাৰে অধ্যক্ষই 105 মিনিট জোৰা দীঘলীয়া ৰায় নিজ মুখেৰে পঢ়ি দিয়াৰ পাছতেই সিন্ধেপন্থীৰ ভাগ্য উদয় হয়। অৱশ্যে সিন্ধেপন্থীৰ সপক্ষে দিয়া এই ৰায় সম্পৰ্কত কপিল চিবালে টুইটাৰত লিখিছে, অধ্যক্ষই ঘোষণা কৰিছে যে সিন্ধেপন্থীহে প্ৰকৃত শিৱসেনা। এই ফলাফল যে ওলাব সেয়া মই জানিছিলোঁ। এয়া আছিল আগতে লিখা কাহিনীৰে এটা অংশ। এয়াই হ'ল গণতন্ত্ৰৰ পীঠস্থানত গণতন্ত্ৰৰ অৱনতি। বিগত প্ৰায় 1.5 বছৰ এটা বিশেষ দলৰ কোনটো আচল কোনটো নকল তাক লৈ দুয়োটা দলৰ মাজত তীব্ৰ মতানৈক্য দেখা গৈছিল। বহু প্ৰত্যাশিত মহাৰাষ্ট্ৰ ৰাজনীতিৰ গুৰুত্বপূৰ্ণ খবৰটো অৱশেষত বুধবাৰে ৰাজহুৱা কৰিলে মহাৰাষ্ট্ৰ বিধানসভাৰ অধ্যক্ষ ৰাহুল নাভেৰকাৰে। অধ্যক্ষগৰাকীয়ে কয় যে শিৱসেনা দলৰ 1999 চনৰ সংবিধানখনক মূল ভেটি হিচাপে গ্ৰহণ কৰি তেওঁ এই সিদ্ধান্ত ল'বলগীয়া হয়। তেওঁ লগতে কয় যে ঠাকৰে গোটে 2018 চনত শিৱসেনা সম্পৰ্কে গ্ৰহণ কৰা সংশোধনী গ্ৰহণযোগ্য নহয়। তেওঁ উল্লেখ কৰে যে ঠাকৰেপন্থীৰ চাৰ্টিফিকেটখন অবৈধ। তদুপৰি তেওঁৰ মতে উদ্ধৱ ঠাকৰে একনাথ সিন্দেক ক্ষমতাৰ পৰা অপসাৰণ কৰাৰ কোনো অধিকাৰ নাই। আনহাতে উদ্ধৱ ঠাকৰে সিন্দেক বিধায়িনী দলৰ নেতাৰ পদৰ পৰা অপসাৰিত কৰাৰ ক্ষমতাও নাই। উল্লেখ্য যে 2022 চনৰ জুনতে বিজেপিৰ পৃষ্ঠপোষকতাত শিৱসেনাত আৰম্ভ হৈছিল বিসম্বাদ। প্ৰায় 40 গৰাকী বিধায়কক লৈ মুম্বাই ত্যাগ কৰিছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী একনাথ সিন্দে। প্ৰায় 1 সপ্তাহ সিন্দেপন্থী বিধায়কসকল গুৱাহাটীৰ ৰেডিছন ব্লু হোটেলতো আছিল। সেই সময়তে সংখ্যাগরিষ্ঠতা হেরুয়ার বাবে মুখ্যমন্ত্রী উদ্ধব ঠাকরে মুখ্যমন্ত্রী পদ ত্যাগ করেছিল আর শিবসেনা দুটা দলত বিভক্ত হয়েছিল। এটা ঠাকরেপন্থী আর আনটো আছিল সিন্ধেপন্থী। ইতিমধ্যে সিন্ধেপন্থীর বিধায়কর সহযোগত মহারাষ্ট্রত সরকার গঠন করিলে NDA মিত্রজোঁটে। ইফালে মিত্রজোঁটৰ অংশীদার হিসাবে প্রাক্তন মুখ্যমন্ত্রী দেবেন্দ্র ফাড়নাভিসে লাভ করিলে উপ মুখ্যমন্ত্রী পদ। কিন্তু মুখ্যমন্ত্রী পদত অধিষ্ঠিত হওয়ার পিছতো সমস্যাত পৰিছিল মুখ্যমন্ত্রী একনাথ সিন্দে। সিন্ধেপন্থী আর ঠাকরেপন্থীর মাজত দলৰ প্রতীক আর দলৰ নামক লৈ ন্যায়ালয়ত বিচার আরম্ভ হৈছিল। কিন্তু শেষত ন্যায়ালয়ত জয়ী হৈছিল সিন্দে গোটৰ। ইয়াৰ পিছতেই ঠাকরেপন্থী উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল আর ন্যায়ালয়ে 10 জানুয়ারীর ভিতৰত সিন্দে আর তেওঁৰ সহযোগী 16 গৰাকী বিধায়কৰ মন্তব্য গ্রহণ কৰি অধ্যক্ষ ৰাহুল নাভেৰকাৰক প্ৰতিবেদন দাখিল কৰিবলৈ আহ্বান জনাইছিল। সেই অনুসৰি ঠাকৰেপন্থী আৰু সিন্ধেপন্থী দুয়োপক্ষৰ বিধায়কৰ মতামত গ্ৰহণ কৰে অধ্যক্ষগৰাকীয়ে। ইতিমধ্যে অধ্যক্ষই 1.5 লাখ মন্তব্য সংগ্ৰহ কৰিছে। উচ্চতম ন্যায়ালয়ে বিগত 31 ডিচেম্বৰতেই সকলো তথ্য অধ্যক্ষক দাখিলৰ নিৰ্দেশ দিছিল যদিও অধিক মন্তব্য সংগ্ৰহ হোৱাত অধ্যক্ষগৰাকীয়ে 10 জানুৱাৰীলৈকে সময় বিচাৰে। ইতিমধ্যে বিধানসভাৰ অধ্যক্ষ ৰাহুল নাভেৰকাৰে এই চূড়ান্ত ৰায়দানৰ সময়ত শিৱসেনা দলৰ সংবিধান আৰু দলৰ সাংগঠনিক দিশটো গুৰুত্ব সহকাৰে বিবেচনা কৰা হৈছে বুলি উল্লেখ কৰিছে। অৱশ্যে মহাৰাষ্ট্ৰত সিন্ধেৰ মুখ্যমন্ত্ৰীত্বক লৈ যে সমস্যা হৈছে তেনে নহয়। বৰঞ্চ মহাৰাষ্ট্ৰ চৰকাৰৰ আন এক অংশীদাৰ দল NCPৰ দুটা গোট অজিত পাৱাৰ আৰু শাৰদ পাৱাৰৰ মাজতো চলিছে প্ৰতীক আৰু নামক লৈ টনাজোৰা। মুঠতে মহাৰাষ্ট্ৰত জানুৱাৰী মাহটোত ইটোৰ পিছত সিটো সংকটে দেখা দিছে যদিও বুধবাৰৰ পৰা সংকটমুক্ত হ'ল সিন্ধেপন্থী। বৰ্তমান NCPৰ সংকট কেনেকৈ বয়োজ্যেষ্ঠ নেতা শাৰদ পাৱাৰে চম্ভালে সেয়াহে হ'ব লক্ষণীয়। সবাতোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল আইনজ্ঞ কপিল চিব্বালে মত প্ৰকাশ কৰাৰ দৰেই এয়া যদি এক পৰিকল্পিত সিদ্ধান্ত আৰু জনমানসত হেয় নোহোৱাৰ বাবে ইমান দিন ৰৈ এই সিদ্ধান্ত ৰাজহুৱা কৰা হৈছে তেন্তে সঁচাকৈয়ে দেশৰ গণতন্ত্ৰ সঠিক অৱস্থাত নাই আৰু ই সঁচাকৈয়ে চিন্তনীয় বিষয়। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।